কবিতাৰ শিৰোনাম মই গোলাপ হ'ব বিচাৰোঁ। মই গোলাপ হ'ব বিচাৰোঁ কাৰণ তুমি গোলাপ ভাল পোৱা। কুলি হ'ব বিচাৰোঁ মই, কুলিৰ মাতত তুমি প্ৰেৰণা পোৱা। এদিন তুমি হ'বাগৈ সুউচ্চ হিমালয়, মই হ'ম এটি ক্ষুদ্ৰ শিল। শিলৰূপে মই দেখা কৰিম তোমাক, তোমাৰ ওচৰতে থাকিম মই। তুমি মোক নাপাবা বিচাৰি, মই যে এটি ক্ষুদ্ৰ শিল। এদিন তুমি হ'বাগৈ বিশাল সাগৰ, মই হ'ম এখন ক্ষুদ্ৰ নদী। মই অবিৰলভাৱে বৈ ৰম তোমাৰ বুকুলৈ। ভাল পাওঁ তোমাক মই, ভাল পাই থাকিম আজীৱন। ভাল পোৱাৰ গান গাওঁ মই, বৰষুণৰো গান গাওঁ মই। সুমধুৰ জংকাৰ তুলি কবিতা লিখোঁ মই এখিলা বগা কাগজত। কবিতাৰ মাজত সোমাই পৰে মোৰ অনুভূতি, তোমালৈ থকা বুজাব নোৱাৰা ভাল পোৱা বিলাই দিওঁ মই কবিতাৰ মাজেৰে। নীলা ৰঙা চিয়াহীৰে লিখা এটি কবিতা যেন শেষেই হ'ব নোখোজে, হিয়াৰ পৰা নিগৰি অহা বুজাব নোৱাৰা ভাষাৰ লানিৰে। এটি ৰঙা গোলাপৰ পাহি মই, গৰজি থকা ডাৱৰৰ কান্দোন মই। বুকুৰ পৰা বিচ্ছিন্ন হোৱা সৰু সৰু আখৰ মই, ভাগি পৰা বুকুৰ হিয়া মই। এখন গৌৰৱী দেশৰ ছোৱালী মই, পৃথিৱী নামৰ বাগিচাৰ এটি ৰঙা গোলাপ মই। মই গোলাপ হৈয়ে থাকিব বিচাৰোঁ কাৰণ তুমি গোলাপ ভাল পোৱা। ধন্যবাদ।